Hi everyone. So আমি আজি international relations or an important article cover কৰিম which has a possibility to come in the exam বা এই কন্টেন্টটো আপুনি এছেটো ইউজ কৰিব পাৰে while writing about China's influence in various regions in the Asia Pacific হওক বা Central Asia হওক তাতে আপুনি ইউজ কৰিব পাৰিব. So what is happening nowadays is Russia আৰু China recently এটা মিট কৰি আহিলে. So তাতে কোৱা হ'ল যে their friendship has become more stronger than before. হেনেকুৱা ডিছকাশ্যনছবিলাকত দেখা গৈছে. এনালিষ্টবিলাকে হেনেকুৱা কৈছে. So now our perspective is to understand how this friendshipটোক bonhomie বুলি কোৱা হয়. মানে friendship wordৰ আৰু এটা মিনিং হ'ল bonhomie. So these keywords are used in newspapers and এইবিলাক মই সদায় কওঁ মোৰ ভিডিঅ'ছবিলাকত যে এনেকুৱাই মই কিৱৰ্ড কিছুমান দি থাকিম এণ্ড আপোনালোকে সেইবিলাক কিৱৰ্ড ফ'ল' কৰি থাকিব. চ' লেটছ অলপমান বেচিক আমি বেকগ্ৰাউণ্ডটো জানিব চেষ্টা কৰোঁ. ৱৰ্ল্ড ৱাৰ টুৰ পিছত US এণ্ড তেতিয়া ৰাছিয়া নাছিলে. Russia was a part of Soviet Union, which had more countries along with Russia within it. বহুত ডাঙৰ আছিলে Soviet Union, আমি সবে জানো, world history আমি পঢ়িছোঁ. So দুটা ব্লক BLOC দুটা ব্লক বনিলে. এটা US ছুপাৰ পাৱাৰফুল হ'ল আৰু এটা Soviet Union. সেইকাৰণে আপুনি চাব সেই 60s টাইমটোত দুটাৰ মাজতে এই কোনে কেতিয়া মানে স্পেচ ৰেচ বুলি কয় হা, কোনে কিমান জল্দি মানে মানুহ পঠিয়াব পাৰে স্পেচত, সেনেকুৱা ৰেচ চলিছিলে. চ' পিপল কল দোজ কনফ্ৰণ্টেশ্যন মানে কাজিয়া. কনফ্ৰণ্টেশ্যনবিলাকক সেই দুটাৰ মাজত যোনটো আছিলে US আৰু ছ'ভিয়েট ইউনিয়নৰ মাজত যোনটো আছিলে সেইটোক কৈছিলে ক'ল্ড ৱাৰ. মই একদম বেছিককৈ কভাৰ কৰিম বিকজ আৰ্টিকল ইজ নট এবাউট দি হিষ্ট্ৰী অফ ক'ল্ড ৱাৰ. চ' সেইকাৰণে আমি সেইবিলাক বেলেগ ভিডিঅ'জত কভাৰ কৰিম ডিটেইলত. ইয়াতে অলপ জাষ্ট টু আণ্ডাৰষ্টেণ্ড দি আৰ্টিকল আই এম জাষ্ট গিভিং এ বেকগ্ৰাউণ্ড. চ' ক'ল্ড ৱাৰ ক'ব পাৰে ইট এক্সিষ্টেড ফ্ৰম জাষ্ট ৱৰ্ল্ড ৱাৰৰ পিছত এণ্ড দেন 1991লৈকে. 1991ত কি হৈছিল, এটাতো ইণ্ডিয়াত LPG ৰিফৰ্মছ এডপ্ট কৰা হৈছিলে আৰু ছ'ভিয়েট ইউনিয়ন ভাঙি পৰিছিলে, ভাঙি ছেপাৰেট হৈ গ'ল. এণ্ড তেতিয়া চবতকৈ ডাঙৰ কাণ্ট্ৰি যোনটো আছে এতিয়ালৈকে সেইটো হ'ল ৰাছিয়া. হিষ্ট্ৰীটো অলপমান জানিম চ' দেট ইট উইল হেল্প আছ এনৰিচ টু আণ্ডাৰষ্টেণ্ড দ্য আৰ্টিকল. চ' ক'ল্ড ৱাৰ মানে কি? ক'ল্ড ৱাৰ মানে ডাইৰেক্ট মিলিটাৰী কনফ্ৰণ্টেশ্যন নহয়, মানে ছ'লজাৰ্ছৰ মাজত মিলিটাৰী কনফ্ৰণ্টেশ্যন সেনেকুৱা নহয়. দেট ইজ নট ক'ল্ড ৱাৰ. ক'ল্ড ৱাৰ মিনছ, এটা এক্সাম্পল দিম. ছাপ'জ ইণ্ডিয়া ব্লককৈ আঁকিছোঁ. ইণ্ডিয়াত বোলে USৰ আৰ্মি কিছুমান কাম কৰি আছে কিবা প্ৰজেক্টৰ কাৰণে বা মিলিটাৰী টাইজ, আৰু ইণ্ডিয়াত ৰাছিয়াৰ আৰ্মিজবিলাকো কিবা বেলেগ প্ৰজেক্টৰ কাৰণে আহিছে, বা ৰাছিয়াৰ আৰ্মি বুলি নহয়, ৰাছিয়াৰ বেলেগ অফিচিয়েলছো হ'ব পাৰে. চ' ইয়াতে USৰ অফিচিয়েল, ইয়াতে ৰাছিয়াৰ অফিচিয়েলছ ইন আ ডিফাৰেণ্ট কাণ্ট্ৰি, এক্সাম্পল ইণ্ডিয়া. চ' ক'ল্ড ৱাৰ মানে কি, ছাপ'জ কিবা কাৰণে দুইটাই বোলে ক'ৰবাত লগ পালে, কিবা এটা গেডাৰিং হ'ল, পাৰ্টি হ'ল বা এনিৱেৰ ডিউ টু কামৰ কাৰণেও অফিচৰ ওচৰা ওচৰিত লগ পালে বোলে. সিহঁতৰ মাজত ইমানেই মানে তেতিয়া কম্পিটিশ্যন চলি আছিলে, সিহঁতৰ মাজত তাতে কাজিয়া হৈ যাব, কথাবিলাক লৈ ডিছএগ্ৰিমেণ্টছ হ'ব, পিছত মাৰপিটলৈকে সেইটো কনভাৰ্ট হৈ যাব. চ' দে আৰ নট গ'য়িং ইন টু ডাইৰেক্ট কনফ্ৰণ্টেশ্যন বা ডিক্লেয়াৰিং, যেনেকৈ ডাইৰেক্টলি কয় ন, ডিক্লেয়াৰ কৰে কি উই আৰ নাও এট ৱাৰ উইথ দিছ কাণ্ট্ৰি. যেনেকৈ ইউক্ৰেইনক এতিয়া ৰাছিয়া যেতিয়া ৱাৰ কৰি আছে, ইট ইজ ডিক্লেয়াৰিং দেট দেৰ ইজ এ ৱাৰ গয়িং অন. কিন্তু ক'ল্ড ৱাৰত সেইটো ডিক্লেয়াৰ কৰা নহয়. ক'ল্ড ৱাৰত মানে ভিতৰি সেইটো চলি থাকে, কিন্তু বেলেগ কাণ্ট্ৰিজত সেইবিলাক কৰি আছিলে. চ' অবভিয়াছলি সেইবিলাক খবৰ নিউজত আহিব ইন ডেট কাণ্ট্ৰি. এতিয়াতো মই এক্সাম্পল ইণ্ডিয়া বুলি দিছোঁ. এনেকুৱা কাজিয়া সিহঁতৰ ভিয়েটনামত হৈছিলে, পিছত স্পেচ ভাবক
ওপৰত তেওঁলোক মানে স্পুটনিক ছেটেলাইট এইবিলাক লঞ্চ কৰিছিলে পিছত নীল আৰ্মষ্ট্ৰং গ'ল কোন আগত গৈ পাব স্পেচত সেইবিলাক চলি আছিলে মানে ডাইৰেক্টলি তেওঁলোকে একচেপ্ট নকৰে কিন্তু এনেকুৱা সৰু সুৰা কাজিয়া চলি থাকে চ' সেইটো বহুত বছৰ চলিলে ক'ল্ড ৱাৰটো নেক্সট সেই ক'ল্ড ৱাৰটো চলাৰ কাৰণে কি হ'ল যেতিয়া 1991ত USSR ডিছইণ্টিগ্ৰেট হ'ল তেতিয়া US ছুপাৰ পাৱাৰফুল কনচিডাৰ্ড হৈ গ'ল বিকজ তাৰ কম্পিটিশ্যনত কোনো নাছিলে অলপ আগত USSR মানে ছ'ভিয়েট ইউনিয়নটো USৰ এগেইনষ্টত আছিলে এজ এ কম্পিটিটৰ কিন্তু ৱেন ইন 1991 USSR ডিছইণ্টিগ্ৰেটেড আমেৰিকা কাইণ্ড অফ বিকেম আমেৰিকাৰ হেজমনি ষ্টাৰ্ট হ'ল হেজমনি ৱৰ্ডটোৰ মিনিং হ'ল ডমিনেট কৰি ৰাখা 1991ৰ পিছত এনেকুৱা লাগিলে যে এই মানে ইন দিছ ইউনিভাৰ্ছ অৰ অন দিছ আৰ্থ আমেৰিকা ইজ দ্য মষ্ট পাৱাৰফুল ওৱান অফ দ্য মষ্ট পাৱাৰফুল কাণ্ট্ৰি তো ইউনিপ'লাৰ ৱৰ্ল্ড হৈ গ'ল মানে এজনেই ইয়াতে ৰুল কৰি আছে ইউনিপ'লাৰ ৱৰ্ল্ড হৈ গ'ল তেতিয়া দিছ ইজ ওৱান অফ দ্য ৰিজন ৱাই চাইনা এণ্ড ৰাছিয়া have come together because China তেতিয়া it was focusing more on its manufacturing industry China বহুতখিনি manufacturing কৰি থাকে সেইকাৰণে সিহঁতৰ মানে ডেভেলপমেণ্ট বহুত জলদি হৈছিলে এণ্ড ৰাছিয়াৰ প্ৰব্লেমটো কি আছিল ৰাছিয়া was a part of USSR and a very patriotic part of USSR আৰু ৰাছিয়াৰ এটা আইডিঅ'লজি আছে তেওঁলোকে ভাবে কি মানে ইফ USSRৰ নিচিনা আমি যদি আকৌ পাৱাৰফুল বনিব পাৰোঁ কিমান ভাল হ'লে হয় সেনেকৈ ভাবে ৰাছিয়া দেট ইজ কল্ড ৰিভাইভেলিষ্ট আইডিঅ'লজি অফ ৰাছিয়া বুলি কোৱা হয় সেইবিলাক চব আৰ্টিকলত দিয়া আছে দেটছ ৱাই আই এম কাভাৰিং দিছ কিৱৰ্ডছ ৰিভাইভেলিষ্ট আইডিঅ'লজি অফ ৰাছিয়া ৰিভাইভেল কৰিব বিচাৰে মানে ৰাছিয়াই বিচাৰে যে ইন দিছ চেঞ্চুৰী আগেন USSRৰ নিচিনা আমি আকৌ মানে গেডাৰ হওঁ আকৌ পাৱাৰফুল হওঁ আৰু ৱৰ্ল্ডটো আমাৰ ডমিনেঞ্চটো থাকক সেইটো ৰাছিয়াই বিচাৰে সেইকাৰণে যেতিয়া ইউক্ৰেইনে নেটো জইন কৰিব বিচাৰিছিলে আৰু নেটোটো ৰুল কৰি আছে কোনে USA আৰু নেটো ইজ এন এলায়েন্স তো সেইটো USA ৰুল কৰি আছে সেইকাৰণে যেতিয়া ইউক্ৰেইনে বিচাৰিছিলে যে নেটো জইন কৰোঁ বুলি তেতিয়া ৰাছিয়াত দিয়া নাছিলে এণ্ড দিছ ইজ ওৱান অফ দ্য ৰিজন ৱাই দিছ ৱাৰ ষ্টাৰ্টেড So this is just a small background on what was happening and what is happening till now. China manufacturingত focused আছিলে কিন্তু যেতিয়া 9/11 হ'ল USত বিন লাডেনে যেতিয়া এটেকটো কৰিলে প্লেনেদি আমেৰিকা অলপ টাইমৰ কাৰণে সেই ইনচিডেণ্টটোত মানে শ্বেকড হৈ গ'ল ইট ইজ শ্বেকেন ভয় খাই গ'ল অলপমান আমেৰিকা তেতিয়া চাইনাই দেখিলে যে আৰে আমেৰিকাৰ নিচিনা ইমান ডাঙৰ কাণ্ট্ৰি এটাই যদি এনেকুৱা টেৰৰিজমক হোৱাৰ পৰা ৰখাব নোৱাৰে ডেট মিনছ দেয়াৰ টেকন'লজি ইজ নট ডেট এডভান্সড এজ দ্য শ্ব' ইন দ্য মিডিয়া তেতিয়া চাইনাই গম পালে কি ইট কেন অলছ' বিকাম এ লাৰ্জ প্লেয়াৰ ইন দ্য জিঅ' পলিটিক্স ডেটছ ৱাই দিজ আৰ ওৱান অফ দি ৰিজনছ ৱাই চাইনা আৰু ৰাছিয়া অলৰেডি আগৰ পৰা USৰ এগেইনষ্ট আছিলে বিকজ US was the reason that Soviet Union got disintegrated. That's the reason চাইনাই ৰাছিয়াৰ লগত আৰু বেছি প্ৰক্সিমিটি হ'ল প্ৰক্সিমিটি মানে ক্ল'জ টাইজ আৰু ওচৰত আহিলে হিষ্টৰিকেলি কিন্তু চাইনা আৰু ৰাছিয়া ফ্ৰেণ্ডছ নাছিলে এনেকুৱা তাতে তেওঁলোকৰ অলৰেডি বহুতখিনি boundaries লৈ কাজিয়া আছে but these are one of the reasons how they came closer to each other. Now this is a great problem for India because আপুনি নিজে ভাবক যদি কাইলে ইণ্ডিয়াক যদি চাইনাই এটেক কৰে ইণ্ডিয়াক then Russia আমাক কেনেকৈ হেল্প কৰিব because Russia is now seem to be a very good friend of China also, right? So we will try to understand now what are the problem that we may face as a country and we should try to balance our relationship with other countries also. So সেইখিনি অলপমান চাইনো-ৰাছিয়া ৰিলেশ্যনখিনি আমি চালোঁ. Now
let's try to understand in an answer writing format. আৰু এটা মই টাইমলাইনত আপোনাক লৈ যাওঁ সেইটোৰ কাৰণে মেপটো ইউজ কৰিম look at this map so let me use another color this is Russia আৰু ৰাছিয়া কি কৰিছিলে 2014ত এইটো কেপচাৰ কৰিছে এই আইলেণ্ডটো এইটো আইলেণ্ড and this island is called Crimea. Administration wise it was under Ukraine but Russia annexed it in 2014 কিয় there are multiple reasons এটা reason কি হ'ব মই আপোনাক যোনটো ক'লো revivalist tendency তাৰ মানে ৰাছিয়া এটাই ভাবে যে ৰাছিয়া is the true patriot of erstwhile মানে আগৰ যোনটো USSR আছিলে তাৰ successor হয় ৰাছিয়া so USSR ত যোনবিলাক আগত countries member হৈ আছিলে সেইবিলাকে ৰাছিয়াক মানিব লাগিব and হিয়তে মানিলেহে ৰাছিয়া আকৌ আগৰ নিচিনা পাৱাৰফুল হ'ব পাৰিব বুলি ৰিভাইভেলিষ্ট মিনিং হেতু হয় that is one of the reason second ট্ৰেডিং টু ভাল কৰিবৰ কাৰণে ট্ৰেডিং কিয় ভাল হ'ব চাওক মেপত চাওক ৰাছিয়াৰ ইয়াতে ওচৰত আছে সি অফ আজব এতিয়া ডাইৰেক্ট যদি এই ক্ৰিমিয়াটো এনেক্স কৰিছে ইয়াতে ৰাছিয়াৰ জাহাজবিলাক থাকিব ইয়াতে এয়াৰপোৰ্ট বনিব তো ডাইৰেক্ট দে কেন গো ফ্ৰম হিয়াৰ ট্ৰেডিংটো ভাল হ'ব তো ট্ৰেডিংটো এনেকৈ ব্লেক চি হয় সি অফ মাৰমাৰা পাব সি অফ মাৰমাৰা পাই সি অফ মাৰমাৰাৰ ফালে সোমাই মেলি মেডিটেৰিয়ানলৈ পাব আৰু মেডিটেৰিয়ান হ'লে ইটছ এ গ্ল'বেল চি ৰুট চ' ট্ৰেডিংটো ইজি হৈ যায় বিকজ আগতে ইউক্ৰেইনৰ আণ্ডাৰত ক্ৰিমিয়া আছিলে চ' বেলেগ এটা কাণ্ট্ৰিৰ ভিতৰত হৈ যেতিয়া যাব লাগে বহুতখিনি ইম্পৰ্ট ডিউটিজৰ প্ৰব্লেম থাকে টেক্সেশ্যনৰ প্ৰব্লেম থাকে যেনেকৈ পাকিস্তানে আমাক আফগানিস্তানৰ লগত এতিয়ালৈকে ট্ৰেডিং ভালকৈ কৰিব নিদিয়ে 2022ত ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত ৱাৰটো হোৱাৰ আগত চাইনা আৰু ৰাছিয়াই এটা ডকুমেণ্ট চাইন কৰিছিলে সেইটো হ'ল ন' লিমিটছ মানে ফ্ৰেণ্ডশ্বিপ যদি তেওঁলোকৰ মাজত আছে ন' লিমিটছ ইফ দে আৰ ট্ৰেডিং দেৰ ইজ ন' লিমিট ইফ দে আৰ শ্বেয়াৰিং ছাম ৰিচোৰ্চেছ দেৰ ইজ ন' লিমিট সেনেকুৱা বস্তু মানে চ' সেইটো যেতিয়া দেখিলে বেলেগ কাণ্ট্ৰিজবিলাকে USA যেতিয়া দেখিলে ইউৰোপিয়ান ইউনিয়নে যেতিয়া দেখিলে দে অবজেক্টেড ইট বিকজ নান অফ দেম লাইক চাইনাজ ইনফ্লুৱেঞ্চ আৰু ন' লিমিটছটো চাইন কৰাৰ পিছতেই ৰাছিয়া started the war with Ukraine. So most of the other West world countries think that it is China who is funding Russia to do the war. And obviously by facts, ito dekha goise যে during the war process, China বহুতখিনি ammunitions, arms, বা raw materials Russiaক supply কৰিছে বা ৰাছিয়াৰ পৰা বহুতখিনি ট্ৰেডিং চাইনাই কিনিছে বস্তুবিলাক চ' যদি ৰাছিয়াৰ পৰা চাইনাই কিনে হোৱাট হেপেন্স ইজ ডেট ৰাছিয়া আৰ্ণছ আৰু ৰাছিয়া আৰ্ণ কৰিলে ৰাছিয়া যেতিয়া আৰ্ণিংটো কৰিব ৰাছিয়া কেন কণ্টিনিউ দ্য ৱাৰ হয়নে নাই পইচা থাকিব চ' দে কেন বাই নিউ এমিনেশ্যনছ নতুন নতুন বস্তু বেটেল ফিল্ডৰ কাৰণে বেলেগ বেলেগ বস্তু টেংক বনাব পাৰিব চ' দ্য ৱাৰ উইল কণ্টিনিউ চ' ৱেষ্ট ৱৰ্ল্ড কাণ্ট্ৰিজ আৰ কণ্ডেমনিং ডেট কণ্ডেম কৰি আছে সেইটো ক্ৰিটিচাইজ কৰি আছে ডেট it is China who is actually funding the war that is taking place. And now they are asking China to be a medium to stop the war in Ukraine. Heto ei article tut cover asile. So this is the map. Mapot ami salu. And article is important, but what is more important for us is how their close proximity is going to affect. India kenekoi affect koribo. That we'll see. Very important চাওক হিষ্টৰিকেলি হওক ৰাছিয়া আৰু ইণ্ডিয়াৰ মাজত বহুতখিনি ভাল ৰিলেশ্যন টাইজ আছে হিষ্টৰিকেলি হ'লেও কালচাৰেলিও হ'লেও তেওঁলোকে আমাৰ ইণ্ডিয়ান মুভিজ বহুত চায় আৰু আমি ৰাছিয়ান মানুহবিলাক আমাৰ ইয়াতে ইণ্ডিয়াত আহিলে গোৱাত বহুত টাইম থাকে চ' সেনেকুৱা কালচাৰেল এক্সচেঞ্জ আছে হিষ্টৰিকেলি দে হেভ হেল্প আছ 1971তো হেল্প কৰিছিলে because of which 70% of defense supplies Indiaত আহে ৰাছিয়াৰ পৰা so apuni now you think
in case যদি China betrays and attacks us, then Russia is our major supplier. Russia যদি আমাক তেতিয়া, because Russia is also good with China, তো ৰাছিয়াই তেতিয়া যদি এনেই মানে নিউট্ৰেল এটা ষ্টেপ ল'বৰ কাৰণে যদি কয় যে ইণ্ডিয়া আই উইল নট বি এবল টু গিভ ইউ ডিফেন্স ছাপ্লাইজ ফৰ 1 year, আই ৱান্ট টু ষ্টে বেলেঞ্চড, তেতিয়া আমি কি কৰিম, কাৰ ওপৰত ডিপেণ্ডেণ্ট কৰিম? চ' দেট ইজ ওৱান অফ দি ইছ্যুজ। সেইকাৰণে ইউ উইল চি ইণ্ডিয়া ইজ ৱৰ্কিং টুৱাৰ্ডছ ইটছ গ'ল অফ মেকিং ফ্ৰান্স এজ এন আনাডাৰ এলাই ফৰ ডিফেন্স ছাপ্লাইজ। চ' ফ্ৰান্স আমাৰ এতিয়া ইণ্ডিয়াৰ কাৰেণ্টলি ছেকেণ্ড লাৰ্জেষ্ট ডিফেন্স ছাপ্লায়াৰ হয়। কোনটো কাণ্ট্ৰি? ফ্ৰান্স। ইউ কেন ৰিমেম্বাৰ দিছ পইণ্ট বিকজ এইবাৰ ফ্ৰেঞ্চ প্ৰেচিডেণ্ট আমাৰ আহিছিলে ইয়াতে। চ' দেটছ ৱাই ইটছ ভেৰি ইম্পৰ্টেণ্ট। উইল কভাৰ ভিডিঅ' অন ফ্ৰেঞ্চ অলছ'। ফ্ৰান্সৰ এটা ইম্পৰ্টেণ্ট আমি কিছুমান বস্তু কভাৰ কৰিম। চ' এচিৰ কাৰণেও ভাল হ'ব। চ' ইট ইজ এডভাইজড দেট ইণ্ডিয়া শুড নট কমপ্লিটলি ৰিলাই অন ৰাছিয়া। মানে নিজৰটো চাব লাগিব ইণ্ডিয়াই। চ' কমপ্লিটলি ৰিলাই কৰাটো ঠিক নহয়। কিন্তু ইয়াতে আৰু এটা কথা আছে। ইয়াতে কথাটো মেইন ৰিজনটো চাওক, যদি এইটো ইণ্ডিয়া হয়, ৰাফলি লিখিছোঁ, এণ্ড ইউ কেন অলছ' ড্ৰ ৰাফলি ইন এক্সামছ, একো নাই, ব্লক ডায়েগ্ৰাম কৰি লিখিব পৰা যায়, একো প্ৰব্লেম নাই তাতে। চ' জাষ্ট ইণ্ডিয়াৰ ওপৰত এইটো হ'ল আপোনাৰ ছাপ'জ চাইনা, এই পাৰ্টটোক আমি কওঁ ইষ্ট এছিয়ান কাণ্ট্ৰিজ, আৰু এইটো পাৰ্টত হ'ল চাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজ। তো ফিলিপিনছ, মানিলা, বৰ্নিঅ', সুমাত্ৰা এইবিলাক চাউথ ইষ্ট এছিয়ান, এণ্ড ইষ্টত পৰে এইবিলাক ম্যানমাৰ, লাওছ, কেম্বোডিয়া এইবিলাক। আৰু দিছ ইজ আৱাৰ ইণ্ডিয়ান অ'চিয়ান ৰিজন, এণ্ড ইফালে আছে পেচিফিক। চ' এই গোটেই এৰিয়াটো, দিছ এৰিয়া, সেইটোক কেতিয়াবা ইণ্ডো পেচিফিক বুলি কোৱা হয়। মই সেইদিনা বেলেগ এটা ভিডিঅ'ত বুজাইছিলোঁ। চ' ইউ কেন ৰেফাৰ টু মাই প্ৰিভিয়াছ ভিডিঅ'জ টু আণ্ডাৰষ্টেণ্ড। উইথ মেপ উই হেভ গন থ্ৰু ডেট কনচেপ্ট এজ ৱেল। চ' ইণ্ডো পেচিফিকত এইটো দেখা গৈছে, ফৰেইন পলিচি এনালিষ্টবিলাকে কৈছে যে ইণ্ডো পেচিফিকত ৰাছিয়া ছাপৰ্টছ চাইনা। ইণ্ডো পেচিফিকত। কিন্তু ৱেন ইট কামছ, ইয়াতে পাকিস্তান, ইয়াতে আফগানিস্তান, আৰু ইয়াতে আছে কাজাখস্তান, তুৰ্কমেনিস্তান, পিছত সেনেকুৱা চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰিজবিলাক আছে। এণ্ড দে আৰ, I also explain this concept that they are very rich country in terms of natural gas, minerals, পিছত energy মানে আপোনাৰ চব এইবিলাক ক্ৰুড অইল, নেচাৰেল গেছ এইবিলাকক এনাৰ্জি বুলি কয়। চ' এইটো হ'ল চেণ্ট্ৰেল এছিয়া কাণ্ট্ৰি। চেণ্ট্ৰেল এছিয়াত আৰু অলপমান মিডিল ইষ্টতো, ডুবাই, আবুধাবি এইবিলাকতো চাইনাই লাষ্ট ইয়েৰৰ পৰা অলপমান নিজৰ ইনফ্লুৱেঞ্চটো বনাব বিচাৰে। মানে মই কৈছিলোঁ ন, মানে যেতিয়া আমেৰিকাৰ তাত টেৰৰিজম এটেকটো হ'ল, চাইনাই তেতিয়া বিলিভ কৰিলে যে আমেৰিকা ইজ নট ডেট গ্ৰেট এজ ইট শ্ব'জ ইট চেল্ফ। চ' চাইনা ৱান্টছ টু বি দ্য মষ্ট পাৱাৰফুল নাও ইন দ্য ৱৰ্ল্ড। চ' ইট ইজ টেকিং চাম বেবি ষ্টেপছ ৰাইট নাও বাই কভাৰিং দি এছিয়ান ৰিজন, চেষ্টা কৰি আছে। চ' চাইনাই অলপমান ইণ্টাৰফেয়াৰ কৰি আছিলে এডমিনিষ্ট্ৰেটিভ মেটাৰ্ছবিলাকত ইন চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰিজ এণ্ড মিডল ইষ্ট অলছ'। চ' সেইটো কিন্তু ৰাছিয়াই ছাপৰ্ট নকৰে। কিয় নকৰে? বিকজ ৰাছিয়া ইয়াতে ওচৰতে আছে, চাইনাৰ ওপৰত ইয়াতে ৰাছিয়া আছে। চ' ৰাছিয়া হেজ গুড বিজনেছ গয়িং অন উইথ চেণ্ট্ৰেল এছিয়া। চ' ৰাছিয়াই নিবিচাৰে দেট কাইলৈ চাইনা বিকামছ more powerful than him and it does all the business in Central Asian countries and grows its influence. So সেইকাৰণে Russia does not support China. এইটো মাইনাছ দিছোঁ, মানে ছাপৰ্ট নকৰে কাৰণে। does not support China in Central Asian countries. সেইটো এটা পইণ্ট আপুনি লিখিব পাৰে। চ' সেইকাৰণে এইটো মোৰ এটা কোট মনত পৰিছে, ইউ কেন কোট দেট ইন কনক্লুজনছ এজ ৱেল, or you can write it somewhere in your essay or answer also. Former Prime Minister Atal Bihari Vajpayee sare koisile je you can change your friends
but you cannot change the neighbors. So সেইকাৰণে জিঅ'পলিটিক্সটো it's very dynamic. It can change at an instant. So সেইকাৰণে how we are মানে আমি কেনেকৈ গম পালোঁ যে ৰাছিয়াই ছাপোৰ্ট নকৰে চাইনাক ইন চেণ্ট্ৰেল এছিয়ান ইজ বিকজ Shanghai Cooperation Organization বুলি এটা আছে SCO. We'll cover a video on that separately. SCOত কোন কোন মেম্বাৰ আছে? From initial time ৰাছিয়া আছে SCOত, চাইনা আছে, দেন চেণ্ট্ৰেল এছিয়াৰ 4টা কাণ্ট্ৰি আছে, এইবিলাক আছিলে। চ' চেণ্ট্ৰেল এছিয়া মানে মই কৈছিলোঁ তাজিকিস্তান, তুৰ্কমেনিস্তান, তো সিহঁতৰ লগত অলৰেডি চাইনাই ভাল হ'ব বিচাৰি আছিলে। চ' ৰাছিয়াই কি কৰিলে, চাইনাৰ হেজেমনি মানে চাইনাৰ ডমিনেঞ্চটো কমাবৰ কাৰণে, হেজেমনিটো কমাবৰ কাৰণে ৰাছিয়াই ইণ্ডিয়াক মেম্বাৰ বনাবৰ কাৰণে ভোট কৰিলে, এণ্ড ইণ্ডিয়া বিকেম এ মেম্বাৰ অলছ'। চ' এনেকুৱা গ্ৰুপিংবিলাকৰ মেম্বাৰ হ'লে ভাল মানে বেনিফিটটো কি পায়, যেতিয়া বিজনেছ কৰিব তাতে মানে ডিছকাউণ্ট পায়, বা কিবা এডমিনিষ্ট্ৰেটিভ কাম চাম থাকিলে, মিলিটাৰী ষ্ট্ৰেটেজিক টেকন'লজি শ্বেয়াৰিং থাকিলে, বা ইনফৰমেশ্যন থাকিলে, নতুন এটা টেকন'লজি বোলে শিকিছে, দে কেন শ্বেয়াৰ দ'জ থিংছ এট এন ইজিয়াৰ ৱে যদি গ্ৰুপিঙত থাকে, মানে ফ্ৰেণ্ড চাৰ্কেল টাইপ হৈ যায় বস্তুবিলাক। চ' সেইকাৰণে ৰাছিয়াই সেইটো কিয় কৰিছে, ইণ্ডিয়াক কিয় দিছে, চ' ডেট সেই 4টা চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰিজবিলাক ইণ্ডিয়াৰ ওপৰতো ডিপেণ্ডেণ্ট হওক আৰু চাইনাৰ প্ৰতি তেওঁলোকৰ ডিপেণ্ডেঞ্চটো কমক বুলি বিজনেছৰ কাৰণে। চ' দিজ আৰ ওৱান অফ দি ইম্পৰ্টেণ্ট থিংছ দেট উই হেভ টু কিপ ইন মাইণ্ড টু ৰিমেম্বাৰ দিছ টপিক। এণ্ড মই এইটো পাৰ্টিকুলাৰলি বুজাইছোঁ ফৰ এছে একচুৱেলি। Answer writing, you can definitely use the facts, but as a story, you can definitely use this story in essays. And I told you that whenever there is a philosophical topic, always use a story as an introduction. And you can check my essay playlist also. Duta video this essay, how to write an introduction and how to write the body. And let me know if you like this video. I will bring some other important articles and we'll cover them in detail. Thank you.